মোৰ নাম দীপেন ৰাভেল মই এজন ইলেক্ট্ৰিচিয়ান আজি মই আপোনাক উপকাৰী তথ্য এটা জনাবলৈ ওলাইছো এই তথ্যবোৰে আমাৰ সন্তানৰ ভৱিষ্যত গঢ়ি তুলিবলৈ ব্যৱহাৰ কৰিব পাৰি যদি আপোনাৰ ল'ৰা বা ছোৱালীয়ে এই বছৰ দশম বোৰ্ড পৰীক্ষা দিছে আৰু আপুনি ফলাফলৰ বাবে অপেক্ষা কৰি আছে তেনেহলে আপোনাৰ বাবে এটা সুখবৰ আছে আৰ কাবিলে আমাৰ ইলেক্ট্ৰিচিয়ান ভাইসকলৰ সন্তানৰ বাবে কাবিল ষ্টাৰ স্কলাৰশ্বিপ কাৰ্যসূচী আৰম্ভ কৰিছে যদি আপুনি এজন ইলেক্ট্ৰিচিয়ান হয় আৰু আপোনাৰ সন্তানে এই বছৰ দশম শ্ৰেণীৰ পৰীক্ষা দিছে তেনেহলে ফলাফল ওলালে তেওঁলোক সকলে এই বৃত্তিৰ বাবে আবেদন কৰিব পাৰে আপুনি কেৱল এই কামখিনি কৰিব লাগিব আজিয়ে আপুনি আৰ কাবিলৰ আর কানেক্ট এপত প্রয়োজন করক ফলাফল ওলালেই এই ওয়েবসাইটত দিয়া প্রপত্রক আপনার সন্তানের সকল তথ্য পূরণ করক নির্বাচিত হওয়া প্রথম 1000 জনের প্রত্যেক শিশুয়ে 10000 টাকার বৃত্তি লাভ করব যিহে তেওঁলোকক ভবিষ্যত আগবাড়ি যাওয়ার সহায় করব এতিয়া সকলে কাবিল স্টার স্কলারশিপ কার্যসূচীর হইতে কাবিল হব অধিক তথ্যৰ বাবে লগ ইন কৰক www.missionrroshni.com/kabilstar বা 1800103663 নম্বৰত যোগাযোগ কৰক